নমস্কাৰ প্ৰিয় দৰ্শক স্বাগত জনাইছো আমাৰ এই ভিডিঅ' মাজলৈ আজি এক ব্যতিক্ৰমী অনুষ্ঠান লৈ আপোনালোকৰ মাজত উপস্থিত হৈছো থাম্বনেইলখন দেখা পাই নিশ্চয় গম পাইছে এইখন মৰিচিকা নামৰ এখন ধাৰাবাহিকৰ শ্বুটিং ষ্টৰী য'ত আহি মই আজি উপস্থিত হৈছো প্ৰথমতেই দেখুৱাই লওঁ এই মৰিচিকাৰ আমাৰ শ্বুটিঙৰ যিখন মূল ক্লেপবোৰ্ড বুলি কয় সেইখন ইয়াত দেখা পাইছে জে বি প্ৰডাকশ্যনৰ নিবেদন জে বি প্ৰডাকশ্যন প্ৰেজেণ্ট মৰিচিকা ডাইৰেক্টৰ যতীন বৰা কৰ্ম অনুসাৰে চিন শ্বট টেক আজি মই উপস্থিত আছোঁ এই মৰিচিঙাৰ শ্বুটিংস্থলীত এই ভিডিঅ'ৰ জৰিয়তে আমি আজি প্ৰত্যেকজন ইয়াৰ অভিনেতা অভিনেত্ৰীৰ লগত আপোনালোকক পৰিচয় কৰাই দিম আৰু মূল যিজন ইয়াৰ মূল দুটা পৰিচালক যতীন বৰাদা যতীনদাৰো আমি সাক্ষাৎকাৰ গ্ৰহণ কৰিম আহক আগবাঢ়িছোঁ মৰিচিকাৰ শ্বুটিং দেখুৱাবলৈ মৰিচিকা ধাৰাবাহিকখনৰ যিজন মূল সূতা আপোনালোকৰ সবৰে পৰিচিত শ্ৰদ্ধাৰ যতীন বৰাদেৱ মোৰ লগত উপস্থিত আছে ক'বলৈ গ'লে মোৰ আচলতে গুৰু এই যতীনদাৰে সহযোগত যতীনদাৰ আশীৰ্বাদতেই এই কচলুখোৱাত নৱজ্যোতি সংঘত প্ৰথমবাৰ নাটক শিকিছিলোঁ যতীনদাৰ পৰিচালনাত আজি যতীনদাৰ পৰিচালনাৰ এই মৰিচিকা ধাৰাবাহিকত উপস্থিত হৈ ধন্য মানিছোঁ যতীনদাৰ মুখেৰে শুনো ধাৰাবাহিকখনৰ বিষয়ে যতীনদা ধন্যবাদ দিব্য আচলতে দিব্য মোৰ খুব ভাই আপোন ভাই সি ভাল ভাল কাম কৰিছে আৰু আজি সি ইয়াত আহি আমাৰ মৰিচিকাৰ বিষয়ে আপোনালোকক জনাবৰ কাৰণে যি চেষ্টা কৰিছে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ প্ৰথম কথা মৰিচিকা চিৰিয়েলখন আছে জে বি প্ৰডাকশ্যনৰ ৰত্নাকৰৰ পিছত 2019 ৰত্নাকৰ ৰিলিজ হৈছিল তাৰপিছত দুবছৰ আমি বহি থাকিবলগীয়া হ'ল একো মই বুলিয়েই নহয় গোটেই চলচ্চিত্ৰ উদ্যোগ হওক অসম হওক গোটেই ইণ্ডিয়াতে বা ৱৰ্ল্ডতে ক'ভিডৰ যিটো চিটুৱেশ্যনৰ হ'ল সকলো এণ্টাৰটেইনমেণ্ট ছেকশ্যনটো অলপ মাধমাৰ খালে দুবছৰ বহি থাকিবলগীয়া হ'ল তাৰপিছত মই নিজেও চিন্তা কৰিলোঁ কি কৰা যায় কিবা এটাতো কৰিব লাগিব চ' চিন্তা কৰিলোঁ আমি ৰঙৰ কাৰণে এখন চিৰিয়েল কৰোঁ আমাক ৰঙৰ চিএম ডি ৰিণিকী ভূঞা তেখেতে আমাক ক'লে যে এনেকৈ ভাবি ভাবা যদি তেনে চিৰিয়েল এখন তোমালোকে ভাবা যদি কৰিব পাৰা এইবাৰ আহক আমি লগ পাওঁ এই ধাৰাবাহিকখনিৰ মুখ্য চৰিত্ৰত যি অভিনয় কৰি আছে শ্যামন্তিকা শৰ্মা আপোনালোকে আপোনালোকে নিশ্চয় চিনি পায় শ্যামন্তিকাৰ লগত আচলতে মই বহুত দিনৰ পুৰণা চিনাকি আমি 2000 চনমানতেই হ'ব নেকি যোগান্তৰ তেজাল পোৱা আৰু তাৰ আগতে জিনিমহলীয়া ডান্স স্কুলত প্ৰথম মই লগ পাইছিলোঁ শ্যামন্তিকাক তাৰ পিছৰ পৰা শ্যামন্তিকাৰ অভিনয় প্ৰতিভাই গোটেই সমগ্ৰ অসমৰ পৰা সমগ্ৰ দেশতে বিয়পি পৰিল আজি শ্যামন্তিকাক মৰিচিকাৰ ছেটত লগ পালোঁ তেওঁ যি মুখ্য চৰিত্ৰত অভিনয় কৰি আছে মৰিচিকাৰ বিষয়ে শ্যামন্তিকাৰ মুখেৰে আমি জানিব বিচাৰিছোঁ আপোনালোকক ক'ব গতিকে মৰিচিকাৰ কথা ক'ব গ'লে খুবেই ধুনীয়া কাহিনীৰে ভৰা এখন চিৰিয়েল য'ত আমি অভিনয় কৰিছোঁ যতীন দাই ডাইৰেকশ্যন দিছে আৰু তেওঁৰ স্ক্ৰিপ্ট গতিকে জে বি প্ৰডাকশ্যনৰ হয় সকলোৱে জানেই আৰু গতিকে আমাৰ অভিনয় কৰি সঁচাকৈ খুবেই বেছি ভাল লাগিছে আৰু ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ প্ৰথমতে যতীন দালে যিহেতু ইমান ধুনীয়া কেৰেক্টাৰ এটা মোক দিছে সুযোগ দিছে এইবাৰ আহক আপোনালোকক চিনাকি কৰাই দিব খুজিছোঁ যিজন ইতিমধ্যে আপোনালোকে স্ক্ৰীণত দেখা পায় চিনি পাইছেই নিশ্চয় ভ্ৰাম্যমান নাট্যজগত বিশেষকৈ দপদপাই থকা যিজন বলিষ্ঠ অভিনেতা বুলি কওঁ আৰু মোৰ অতি মৰমৰ দাদা মই বহুতখিনি কাম একেলগে কৰিছিলোঁ ব্ৰহ্মপুত্ৰ থিয়েটাৰ যেতিয়া আৰম্ভ হৈছিল তেতিয়াৰ পৰাই মই সঞ্জীৱ দাক পাই আহিছোঁ আহক সঞ্জীৱ দাৰ মুখেৰে মৰিচিকা শ্বুটিঙত বা মৰিচিকাৰ অভিনয় কৰি অনুভৱ কেনেকুৱা তেওঁৰ মুখৰ পৰাই আমি জানিবলৈ চেষ্টা কৰোঁ সঞ্জীৱ দা প্ৰথমতে মই এই দিব্যক ধন্যবাদ দিছোঁ দেই দিব্যৰ লগত মই এখন ৰংমন ৰাংঢালী বুলি ভি চি ডি কৰিছিলোঁ দিব্য ডিৰেক্টৰ আছিলে এইখনৰ যিয়ে নহওক বহুত দিনৰ পিছত দিব্যক লগ পাই থাকোঁ মানে লগ পায়ে থাকোঁ নগাঁও আহিলে কথা বতৰা চলি থাকে নগাঁৱত আজি বহুদিন ধৰি আছোৱেই মৰিচিকাৰ শ্বুটিঙত আৰু মৰিচিকা কৰি বহুত ভাল লাগিছে স্পেচিয়েলি যতীনদা যতীনদা আছে ইয়াতে যতীনদাৰ লগত কাম কৰাৰ এটা বেলেগ ধৰণৰ এটা সুকীয়া এটা মজা আছে আচলতে
জটিন বড়া এই নামটো আমাৰ নিচিনা অভিনেতা কাৰণে আসলেতে এটা এটা হেৰি হয় এটা উৎসাহ হয় এটা অভিজ্ঞতা হয় তেখেতৰ কাষত থিয় হৈ থকাটো এটা ডাঙৰ অনুভৱ কিন্তু তেখেতৰ পৰিচালনাত কাম কৰি আছে মৰিচিকা আৰু যথেষ্ট পৰিমাণে তেওঁ নিজৰ ধৰণে অকণমান সিনেমেটিক কাৰবাৰ এটা কৰিছে গোটেই চিৰিয়েলখনতে দেখিছে মানুহে মানে কি মানে কোৱা আৰম্ভ কৰিছে চিৰিয়েলখনত মানে বেছিভাগ কমাৰ্চিয়েল এনেকুৱা কথা বোলে চিনেমা চোৱা যেন লাগিছে আৰু এইটোৱে জটিনে বিচাৰিছিলে বোলে মই চিৰিয়েলখন অকণমান বেলেগ ধৰণে কৰোঁ আৰু তেনেকৈ কৰিছে এইবাৰ হওক দেখুৱাওঁ ধাৰাবাহিকখনৰ যিটো সংলাপ মানে ডাবিং এটা সৰু ৰুম ধুনীয়াকৈ বনাই লোৱা হৈছে কেনেকৈ ডাবিং চলি আছে আমি চাওঁ আহক আৰু কোনো আৰ্টিষ্ট আছে লগ পাব আহক ডাবিং কক্ষলৈ আগবাঢ়ি এয়া ডাবিং কক্ষত আছে যিজন মেইন ৰেকৰ্ডিষ্ট বিকাশ ভাতৃপ্ৰতিম বিকাশ আচলতে ময়ো এটা চৰিত্ৰত ডাবিং কৰি আছোঁ মই অভিনয় কৰা নাই কিন্তু ডাবিং কৰি আছোঁ এই বিকাশে এই ডাবিংখিনি লৈ আছে বিকাশৰ মুখেৰে জানিম অকণমান ধাৰাবাহিকখনৰ অনুভৱটো ক'বা ভাল লাগিছে তাৰমানে সচৰাচৰ যিখিনি চিৰিয়েল চলি আছে তাতকৈ অলপ বেলেগ চিৰিয়েলখন চাব ভাল পাব মানে অকণমান চিনেমেটিক চিনেমেটিক ফিলটো আছে আৰু কাহিনীটো বহুত সুন্দৰ কাহিনী সকলোৱে বহুত ধুনীয়া এক্টিং কৰিছে আৰু ক'বই নালাগে আৰু গোটেইখিনি ডাঙৰ ডাঙৰ চিনিয়ৰ চিনিয়ৰ মানুহখিনিয়ে আছে সেয়া ভাল লাগিছে ঠিক আছে থেংক ইউ বিকাশ আহকচোন এতিয়া ডাবিংটো কোনে কৰি আছে আমি অকণমান কেমেৰাটো পুনাই দিলে আমি দেখা পাম কোনে ডাবিং কৰি আছে চাই লওঁ প্ৰথমতে অভিনেতাজন নমস্কাৰ নমস্কাৰ এয়া অৰূপ বৈশ্য সকলোৱে চিনি পায়ে তেওঁ ধুনীয়াকৈ এটা চৰিত্ৰ কৰি আছে আৰু তেওঁৰ চৰিত্ৰটোৰ ডাবিংখিনি আজি কৰি আছে এতিয়া অৰূপৰ মুখেৰে আমি শুনিব বিচাৰিছোঁ চিৰিয়েলখন কৰি অনুভৱটো কেনেকুৱা বা চিৰিয়েলখনৰ মতামত অকণমান আমি অৰূপৰ মুখেৰে শুনিব বিচাৰিছোঁ সঁচাকৈ খুব ভাল অনুভৱ মৰিচিকাত অভিনয় কৰি মোৰ ভাল লাগিছে আৰু সকলো আমাৰ যিখিনি পুৰণা আৰ্টিষ্ট আছে গোটেইখিনিকে লগ পাইছোঁ সেয়া এটা ভাল লাগিছে আৰু অভিজিত দাৰ স্ক্ৰিপ্ট হয় আৰু যতীন দাৰ অভিনয় ক'বই নালাগে বহুত ভাল লাগিছে আৰু মই এটা সুন্দৰ চৰিত্ৰ এটাত মই অভিনয় কৰিছোঁ আৰু এই চৰিত্ৰটোত কৰিব পাৰে সঁচাকৈ মই বহুত সুখী এইবাৰ আহক চিনাকি কৰি দিছোঁ ধাৰাবাহিকখনত এটি মূল চৰিত্ৰত অভিনয় কৰি আছে মোহময়ী অভিনেত্ৰী আলিস্মিতাই আলিস্মিতাৰ মুখেৰে অকণমান চিৰিয়েলখনৰ অনুভূতি আমি জানিব বিচাৰিছোঁ হয় পোনপ্ৰথমে আপোনাক ধন্যবাদ আৰু খুব ভাল অনুভৱ একচুৱেলি কাৰণ যতীন দাৰ লগত কাম কৰিবলৈ সকলোৰে এটা সপোন থাকে মোৰো আছিলে আৰু ফাইনেলি মই এইটো চান্স পাইছোঁ তেখেতৰ লগত একেলগে কাম কৰাৰ আৰু অকল কাম কৰাই নহয় মই বহুত কথা শিকিবও পাৰিছোঁ আৰু গোটেই টীমটোৰ লগত আমাৰ টীম ৱৰ্কটো খুব ভাল হয় ধনদাৰ লগতো কাম কৰি ভাল লাগিছে প্ৰথমবাৰ কাম কৰিছোঁ আৰু খুব ভাল লাগিছে আমাৰ চিনেমেট'গ্ৰাফাৰ ধনদা তাৰপিছত অভিজিত দাৰ ডাইলগ ক'বই নালাগে মই তেখেতৰ ডাইলগত আগতে থিয়েটাৰো কৰিছোঁ গতিকে অভিজিত দাকো মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ এইবাৰ আহক দেখুৱাওঁ এই গোটেই সমগ্ৰ ধাৰাবাহিকখন য'ত সম্পাদনা হৈ থাকে সৰু এটা সৰু ৰুমতে সম্পাদনা কৰি থকা হৈছে আৰু সম্পাদনা কৰিছে মোৰ ভাতৃপ্ৰতিম খুব ভাল এজন এডিটৰ অভিজিত ৰয় এয়া আপোনালোকৰ সন্মুখত অভিজিত ৰয় ধাৰাবাহিকখনত যুৱ প্ৰজন্মৰ অভিনেতা জনপ্ৰিয় দীপাংকৰে অভিনয় কৰি আছে নমস্কাৰ সকলোৱে সহযোগ কৰিছে আৰু সমগ্ৰ অসমবাসীয়ে আদৰি লোৱা বুলি জানি সঁচাকৈ খুব ভাল লাগিছে মৰিচিকাখন সেয়া আৰু ঠিক আছে থেংক ইউ অৰূপ অৰূপৰ লগত মই বহুত আগৰ পৰা কাম কৰা আজি বহুত দিনৰ মূৰত লগ পাই ভালো লাগিছে এতিয়া অলপ পিছতে লাঞ্চ ব্ৰেক হ'ব সময়ত আমি একেলগে কাম কৰিছিলোঁ বহুত VCD তেখেতৰ লগত কৰিছিলোঁ তেখেতেও ডাইৰেকশ্যন কৰিছিলে তেখেতৰ ডাইৰেকশ্যনত কাম কৰিছিলোঁ আজি বহুত দিনৰ মূৰত লগ পালোঁ তেখেতক ভাল লাগিলে হয় হয় আহক এতিয়া লাঞ্চ ব্ৰেক হ'ব অলপ পিছতে অৰূপতে আমি চবেই একেলগে মিলি ভাত খাম লাঞ্চ ব্ৰেকটো কেনেকুৱা খানা পিনা চাই লওঁ বোলো আহক এইবাৰ ধাৰাবাহিকখনৰ আঁৰৰ মানুহ মানে কেমেৰাৰ যি পিছফালে কাম কৰি থাকে সদায় মানুহ সন্মুখলৈ নাহে গতিকে বহুতে চিনি নাপায় নামটো হয়তো জানে তাত প্ৰথমতেই DOP যিটো কোৱা হয় ডাইৰেক্টৰ অফ ফটোগ্ৰাফী আৰু বা কেমেৰামেন বুলিও কিছুমানে কয় কেমেৰামেন DOP হিচাপে আছে মোৰ অতি মৰমৰ বন্ধুস্বৰূপ ধন আচল নামটো হ'ল প্ৰদীপ দৈমাৰী এয়া প্ৰদীপ বা আমি ধন বুলিয়ে চবেই মাতোঁ ধনক মই আজি বহুত দিনৰ আগৰ পৰা লগ পোৱা VCD দিনৰ পৰা VTG দিনত যেতিয়া আমি কৰি আছিলোঁ তেতিয়া
তেতিয়া মই ধনক লগ পোৱা আৰু আজি ধনে সিনেমাও বহুতখিনি কৰিলে বহুত বছৰ পিছত লগ পাইছোঁ ধনে দুআষাৰ কওক মৰিচিকাৰ বিষয়ে আমি সকলোৱে কষ্ট কৰিছোঁ আচলতে আৰু এখন আমি যে সিৰিয়েল হিচাপে কাম কৰা নাই আমি যেনেকৈ ৰত্নাকৰ যেনেকৈ চিনেমা কৰিছিলোঁ একজেক্ট সেই বস্তুটোকে আমি ইয়াত ৰিফ্লেক্ট কৰিব খুজিছোঁ আমি মুঠতে চিৰিয়েল বনাই আমি ভবাই নাই চিৰিয়েল আমি কৰাই নাই সেইবুলি আমি কৰি আছোঁ আৰু যিখিনি কৰিব পাৰিছোঁ আমি একদম চিনেমা হিচাপে ভাবি কৰিছোঁ সেইটোৱে টিম স্পিৰিট আচলতে ক'বলৈ গ'লে ধাৰাবাহিকৰ আগৰ যিটো ছিষ্টেম তাতকৈ বৰ্তমান উন্নত হ'ল মানুহে আজিকালি ৱেব ছিৰিজ চোৱা হ'ল ৱেব ছিৰিজত বিভিন্ন ধৰণৰ টেকনিক খটুৱাই ঠিক তেনেকৈ মৰিচিকা যদি আপুনি এতিয়াও চোৱা নাই চাবলৈ আৰম্ভ কৰক ৰং চেনেলত নিশা 9 বজাৰ পৰা আৰু ধনহঁতৰ কামখিনি আপোনালোকে কেনে পাইছে আমাক কমেণ্ট কৰি জনাব আৰু লগতে চিনাকি কৰি দিছোঁ মেকআপৰ সহযোগত আছে বকুল বকুলো আছে আৰু ভগৱতো আছে লাইটত আৰু কেমেৰা এছিষ্টেণ্ট হিচাপে আছে নামটো মুক্তি মুক্তি এই গোটেইখিনি হ'ল পৰ্দাৰ আনৰ মানুহ আমি চিন্তা কৰিলোঁ মই আৰু মোৰ পত্নী জে বি প্ৰডাকশ্যনৰ পৰা ৰত্নাকৰ পিছত মৰিচিকা নাম দিলোঁ অভিজিৎ ভট্টাচাৰ্য কাহিনী চিত্ৰনাট্য সংলাপ মোৰ ডাইৰেকশ্যন ডি অ' পি হৈছে আমাৰ সকলোৰে পৰিচিত প্ৰদীপ দৈমাৰী ধন ধনে ক'লে যে আপুনি চিৰিয়েলত আহিছে ময়ো কাম কৰিম ময়ো কৰিম চ' এনেকৈয়ে আমি ব্লেক মেজিকৰ এটা মই কেমেৰা কিনিলোঁ আৰু কিবাকিবি অলপ ইকুইপমেণ্ট কিছুমান কিনিলোঁ কিনাৰ পিছত এনেকৈয়ে ৰত্নাকৰ মৰিচিকা আৰম্ভ হ'ল এতিয়া ৰিলিজ হৈছে আৰু সকলোৱে আদৰিছে সঁচাই ভাল লাগিছে সকলো শিল্পী কলা কুশলী আহিছে নগাঁৱত এইটো যোন ঠাইত এতিয়া মই শ্বুটিং কৰি আছোঁ এইটো মোৰ জন্ম ঠাই মোৰ কচলুখোৱা নগাঁৱৰ কচলুখোৱাত আৰু নগাঁৱৰ বিভিন্ন শিল্পী কলা কুশলী ইয়াত জড়িত হৈছে খুব ভাল লাগিছে বহুত পুৰণি কথাও মনত পৰিছে নাটক কৰা সেই আগৰ দিনবোৰৰ কথা মনত পৰিছে আৰু চেষ্টা কৰিছোঁ এখন ভাল চিৰিয়েল আপোনালোকক উপহাৰ দিবৰ কাৰণে কিয়নো আগতেও বহুত কাম কৰিছোঁ কিন্তু চিৰিয়েলবিলাকত আমাৰ অলপ দৌৰাদৌৰিৰ ভাৱটো বেছি কিয়নো মানে এদিনত টাৰ্গেট থাকে যে এদিনৰ ভিতৰত এটা এপিচড বা ডেৰটা এপিচড উলিয়াব লাগে কিন্তু আমাৰ মৰিচিকাত তেনেকুৱা ধৰণৰ কথা নহয় আমাৰ কথাটো হ'ল যে খুটি নাটি মাৰি কিমান ভালকৈ কামটো উলিয়াব পাৰে গতিকে আমি খুব বেছি এনজয় কৰি কামটো কৰি আছোঁ আৰু ভাল লাগিছে খুব ভাল লাগিছে মই যতীন দা ঘৰতে আছোঁ ইয়াত অকণ ভয়ো লাগে যতীন দাক ভয় মানে কি আচলতে এনে চব ঠিকে থাকে বন্ধুৰ দৰে আমি চব কথা বতৰা পাতি থাকোঁ ঠিকে থাকে যেতিয়া যতীন দাৰ শ্বট দিবলগীয়া হয় যতীন দা যেতিয়া মোৰ সন্মুখত থাকে যদি কেনেবাকৈ মোৰ মনত যদি আহি যায় যে মোৰ আগত যে থিয় হৈ আছে এইজন যতীন বৰা তেতিয়া ভয় লাগি যায় নাৰ্ভাছো হওঁ অকণ ভয় ভয়ে এক্টিং কৰি থাকোঁ যতীন দাৰ লগত থাকিলে আৰু যথেষ্ট পৰিমাণে শিকিছোঁ তেওঁ ইমান বেছি অভিজ্ঞ আজি কিমান বছৰ ধৰি তেওঁ কাম কৰিছে সেই উত্তৰ কালৰ পৰা যদি আমি বিবেচনা কৰি চাওঁ উত্তৰ কালত তেখেত চাগে হেৰি কৰাই নাছিল মেট্ৰিক পাছ কৰি আহিছিল এইচ এছ পাছ কৰা নাছিলে নেকি দশম স্কুলত আছিলে আমি মই ক্লাছ 5 মানত আছিলোঁ তেতিয়াহ'লে ময়ো সিমান মানে হয় তেতিয়াৰ পৰা আমি যতীনটা দেখিছোঁ তেতিয়াৰ পৰা তেওঁ কাম কৰি ইমান অভিজ্ঞ হৈছে ইমান বেছি তেখেতৰ নলেজ আছে এই কেমেৰা সম্পৰ্কে আৰু মই হৈছোঁ আচলতে থিয়েটাৰ অভিনেতা ভ্ৰাম্যমানৰ বেছিভাগ মোৰ জীৱনৰ বেছিভাগ সময় মই ভ্ৰাম্যমানৰ মঞ্চখনত কটাইছোঁ কেমেৰাটো কটাইছোঁ কিছু পৰিমাণে কিন্তু সেইখিনি অত্যন্ত সীমিত কমকৈ মই কেমেৰাৰ সন্মুখত আহিছোঁ গতিকে এনেকৈ হিউজ কাৰবাৰ এটাত ইমান ভাল ভাল মানুহৰ লগত কাম কৰাৰ সুযোগ পাইছোঁ আৰু আমাৰ যিজন কেমেৰামেন মানে কেমেৰামেন বুলি নকওঁ ডি অ' পি তেওঁ হৈছে আমাৰ ধন দৈমাৰী আমি ধন বুলি মাতোঁ তাৰ প্ৰদীপ দৈমাৰী যথেষ্ট প্ৰতিভাসম্পন্ন হেৰিয়া ডি অ' পি আৰু ইমান বেছি নলেজ আছে গতিকে এনেকুৱা শ্যামন্তিকা শৰ্মা ইমান বেছি কাম কৰিছে শ্যামন্তিকাৰ মই হাজবেণ্ডেই হৈছোঁ বাৰু গতিকে শ্যামন্তিকা শৰ্মা আছে অৰূপ বৈশ্য আছে আজি অৰূপৰ শ্বুটিং আছে চলি আছে ক'ৰবাত দীপাংকৰ আছে আলিস্মিতা আছে বাচুদা আছে আমাৰ আলোকজ্যোতি শইকীয়া ঈশান হাজৰিকাও আছে গতিকে চববিলাকেই মোতকৈ বহুত বেছি অভিজ্ঞ মই তেওঁলোকৰ লগত কাম কৰিবলৈ পাই সঁচাকৈ মই যথেষ্ট সুখী অনুভৱ কৰিছোঁ আৰু যথেষ্ট মই গৰ্ব অনুভৱ কৰিছোঁ যতীন দাৰ লগত কাম কৰি বহুতেই বেছি ভাল লাগিছে বিকজ মই এটা চিনত মানে ইনভল্ভ হ'বৰ কাৰণে তেখেতৰ ইনভলভমেণ্ট দেখিলে মানে মোৰো মন যায় আৰু মানে বেছি ইনভল্ভ হৈ চিনটো কৰোঁ গতিকে সেইবিলাক বহুতখিনি মই শিকিছোঁ শ্যামন্তিকা বাৰ লগত কাম কৰি ভাল লাগিছে মই মানে এনেকুৱা লাগিছে কি মোৰ নিজৰ মানে বা এজনী পালোঁ এনেকুৱা লাগিছে চিৰিয়েলখনত যতীন দাৰ বৌ আমাৰ প্ৰডিউচাৰ
মিমি বৌ তেখেতৰ লগতো কাম কৰি খুব তেখেতেও মানে ফ্ৰেণ্ডলি ৱেত কাম কৰে গতিকে গোটেই টীমটোৰ লগত কাম কৰি আমাৰ লাইটমেন কেমেৰামেনৰ পৰা ষ্টাৰ্ট কৰি আমাৰ এছিষ্টেণ্ট ডাইৰেক্টৰ প্ৰাঞ্জল ৰুবুল সকলোখিনিৰ লগতে কাম কৰি খুব বেছি ভাল অভিজ্ঞতা আৰু ঠিক আছে আলস্মিতা স্ক্ৰীণত চাবলৈ নাপাহৰিব ৰং চেলেনত নিশা 9 বজাত মৰিচিকা থেংক ইউ দীপাংকৰৰ মুখেৰে অকণমান অনুভৱ আমি জানিব বিচাৰিছোঁ মৰিচিকাৰ মৰিচিকাৰ অনুভৱ কি ক'ম ফোন এটা আহিছিলে এদিনা কল আহিলে চাওঁ যতীন দা লিখা আছে ৰিচিভ কৰিলোঁ ক'লে যে দীপাংকৰ এনেকৈ চিৰিয়েল এখন আছে তুমি কৰিব লাগিব তো মই কেৰেক্টাৰ চেক্টাৰ একো সোধা নাই মই জাষ্ট ক'লোঁ যে অঁ ঠিক আছে যতীন দা কৰিম মই একো সোধা নাই ক'ত হ'ব কি হ'ব কেৰেক্টাৰ কি মে ডিটেইলছ একো সোধা নাই মই এতিয়াও সেইটো ফিল্ডতে আছোঁ যে মই যতীন দাৰ চিৰিয়েলত কাম কৰি আছোঁ তো সেই ফিল্ডটো আছে বাকী যিখিনি পাৰোঁ যিখিনি জানো অভিনয় যিখিনি শিকিছোঁ সেইখিনি কৰিছোঁ আৰু যতীনে বহুত হেল্প কৰিছে আগত চিন কৰিবলৈ মানে মই এনেকৈ থাকোঁ আৰু মানে মোৰ বিৰাট ভয় লাগে মই সদায় কওঁ যতীন আপুনি প্লিজ অলপ বেলেগ ফালে থাকক তই ডিৰেক্টৰক ইয়াৰ পৰা খেদিছ বুলি এনেকৈ কয় নাই আপুনি থাকিলে মই নোৱাৰোঁ অভিজিতৰ মুখেৰে চিৰিয়েলখনৰ অনুভৱ অকণমান মই জানিব বিচাৰিছোঁ ঠিক আছে আমি সম্পাদকৰ অভিমতবিলাক গম পালোঁ তো মৰিচিকা খুব ধুনীয়া ধাৰাবাহিক আশা কৰোঁ আপোনালোকে চাই আছে সোমবাৰৰ পৰা শনিবাৰ একমাত্ৰ আপোনালোকৰ প্ৰিয় চেনেল ৰঙত মৰিচিকা চাবলৈ নাপাৰিব 9 বজাত সঁচাকৈ ভাল লাগিছে আৰু সমগ্ৰ অসমবাসীক মই এটা কথা জনাব বিচাৰিছোঁ সমূহ বন্ধু বান্ধৱীক মই এটা কথা জনাব বিচাৰিছোঁ যে লোকই এণ্টাৰটেইনমেণ্টত আপোনালোকে বিভিন্ন ধৰণৰ চিনেমা আগতে আমি কৰি অহা চিনেমাবোৰ আপোনালোকে লোকই এণ্টাৰটেইনমেণ্টত দেখিবলৈ পাব আৰু এই চেনেলটো যদি আপোনালোকে কোনোবাই ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব লাইক কৰিব তেতিয়া আপোনালোকে আমি অভিনয় কৰা দিব্যদয়ে অভিনয় কৰা বিভিন্ন আগৰ যিখিনি VCD আছে সেইবিলাক দেখিব পাব আৰু মেকিং য'ত আমাৰ শ্বুটিং হৈ থাকে বিভিন্ন ধৰণৰ লোকেশ্যনত যিবোৰ শ্বুটিং হৈ থাকে বিভিন্ন ধৰণৰ ঘটনাবোৰ আপোনালোকক এই লোকই এণ্টাৰটেইনমেণ্টৰ জৰিয়তে আপোনালোকে চাই থাকিব পাৰিব গতিকে ধন্যবাদ বহুত বহুত চাই থাকিব লোকই এণ্টাৰটেইনমেণ্ট আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে শিল্পীসকলৰ লগত চিনাকি হৈ ভাল পালে এই চিৰিয়েলখন বহুত দৰ্শকে ইতিমধ্যে আদৰি লৈছে আপোনাৰ সবেও আদৰি ল'ব বুলি আশা কৰিছোঁ পুনৰ কৈ থৈছোঁ আমাৰ এই চেনেলটো যদি প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব ভিডিঅ'টো লাইক কৰিব বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আৰু বেল আইকনটো দি থ'ব আজিলৈ বিদায় লৈছোঁ নমস্কাৰ